Hello, good morning. My pinky apna log ha kolu kaise swagatam zanae su. Mura inno ta video loe. Ipela goise bahir olle. Bahir ab chhaya bilay ke ati paduniye ke suriya se. Kuto mai na war bra ati bolo siaro. Uchilani hon manu. এতিয়া মই বনাই আছো ৰাতিপুৱাৰ কাৰণে ব্ৰেকফাস্ট এতিয়া লৈছো চাহ খাবৰ কাৰণে চাহ এইফালে ব্ৰেড আমাৰ ল'ৰা বাহিৰত গৈ খেলি আছে নেকি ককাকে ল'বলৈ বিচাৰিছে সি নাযায় আমাৰ ল'ৰা লগৰীয়াৰ লগত খেলি আছে এজনী হৈছে সৰা তাই নিজৰ বিষয়ে কৈছে মাই নেম ইজ সৰালি মাই ফাদাৰ নেম ইজ গণেশ মাই ব্ৰাদাৰ নেম ইজ अपेक्षा माय फ्रेंड नेम इज दर्शना पूर्वा माय स्कूल नेम इज फॉर स्कूल माय गाउन नेम इज देवागाउन লগৰীয়া গ'ল গৈ আৰু এওঁ এতিয়া অকলে অকলে খেলি আছে এইফালে আমাৰ কুটুমেনে কৈ লিখিছে কি কৈছা ক লিখিছা নেকি পাইছা ঐ কি অ লিখা পাপা নাই পাপা নাই তুমি লিখা বা বাও নাই তুমি ক লিখা এতিয়া মই বনাবলৈ লৈছো আলু ফুলকবি বিলাহী মাছ অকণমান জুলীয়া দিয়া Mm.
ভাত পানী বনাই কৰি আজৰি হলো এতিয়া খোৱা নাই কাম আৰু মানুহজন আহিলে মোৰ সৰু ফুলনিখন আপোনালোকক অকণমান দেখাইছোঁ ফুল বিশেষ নাই ঘৰত যাওঁতে ফুলবিলাক শুকাই গৈ পানী নিদিয়াৰ কাৰণে এতিয়া লৈছোঁ খাবলৈ ভাত এইফালে বিলাহী আলু ফুলকবি মাছৰ তৰকাৰী এইফালে দালি এইফালে হৈছে বেঙেনা ফ্ৰাই পাপৰ আৰু ফ্ৰাই মাছ খং চকগুটি লাগে খাবলে বেয়া চকাত বেয়া চকাত সোমাই আছে কোনে নিদিলে মায়ে কি নিদিলে গুটো কোনটো কোনটো লাগে কোনটো কোনটো লাগে চকগুটি নাই নাই আমাৰ কুটুমাইনে বটলত কলম ভৰাবৰ কাৰণে চেষ্টা কৰি আছে ভৰাইছে বটলত কলম ক'ত আহিছা তুমি ক'ত আহিছা পাৰ গ'লে কোনটো পাৰ পাৰ কোনটো মৃত্যু আজি ভিডিঅ'টো ইয়াতে শেষ কৰিব বিচাৰিছোঁ আশা কৰিছোঁ চাই ভাল পালে বুলি যদি ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব ধন্যবাদ